নমস্কাৰ, মই প্ৰথমে শ্ৰদ্ধাৰ সান্তাউজী বাইদেৱে কণ্ঠদান কৰা এটি গীত গাবলৈ চেষ্টা কৰিছোঁ।
আজির খণ্ডটির প্রতিযোগীসকলের ভিতর ডাঙর চ্যালেঞ্জ আছিল অত্রিনার, যেহেতু বাইদেউর সম্মুখত বাইদেউর গীত। তোমার কেনেকুৱা লাগিছে যেতিয়া বাইদেউ আহি বিচারক আসনত বহিছিল? ভয়ও লাগিছে অলপ অলপ, আৰু ভালো লাগিছে। আৰু এতিয়া বাইদেউর কমেন্টলৈ যাম, যেহেতু বাইদেউর দেহা মন যদি হাত পৰিছে আমাৰ কব লগা নাই, এটা কেনেকুৱা লাগে? সেই দিনবোৰে উভতি গৈছে? অঁ, মোৰ একদম ৰেকৰ্ডিং দিনটো মনত পৰি গৈছে। আৰু এই গীতটি সুৰ কৰিছিলে জয়ন্ত দাস, আৰু লিখিছিলে মৃণাল চৌধুৰীয়ে। বৰ সুন্দৰ কম্পজিশ্যন আচলতে। আৰু তুমি যোনে গাইছে তেওঁ ভালেই গাই, তেওঁতকৈ ভালেই গাইছা যেন লাগিছে মোৰ। আৰু তুমি যি ধৰণেৰে ভেৰিয়েশ্যনখিনি তুমি গাব চেষ্টা কৰিছা, সেইটো মোৰ ভাল লাগিছে। প্ৰত্যেকবাৰ বেলেগ বেলেগ আছে কামবিলাক, শুনিছা চাগে খুবকে? শুনিছোঁ, ভাল ভাল হৈছে, ভাল লাগিছে মোৰ। আৰু এই গীতটি আচলতে চিনেমাৰ গান ন, সেই এটা পৰিৱেশৰ এটা ছিকুৱেঞ্চৰ কাৰণে গানটো গোৱা হয়। তোমালোকে ডাঙৰ হ'লে আৰু গম পাই থাকিবা, প্লেবেক ছিংগিংটো এটা বেলেগ হয়, এনেই ৰেকৰ্ডিং এটা বেলেগ হয়। প্লেবেক ছিংগিং মই যি যাৰ কাৰণে গাইছোঁ, হিৰোইনজনীৰ কাৰণে গাইছোঁ ন, সেই মুডটো সেই পৰিৱেশৰ লগত গোৱা হয়। তুমি তুমি সেইখিনিও ঠিক এক্টিংটো কৰিছা, যা যা সেইখিনি মই মন কৰিলোঁ। নাই নাই তেনে এইটো গ্ৰুপৰ এটা হেৰি আছিলে, ঠিক তেনেধৰণে এক্সপ্ৰেশ্যন যত্ন কৰিছা, মোৰ ভাল লাগিছে। ধন্যবাদ, শুভেচ্ছা থাকিল তোমালৈ, ভালকৈ গাই যাবা।